এয়া সানি লাওক যুবতীগৰাকী জাৰ্মান ইজৰাইললৈ আহিছিল সংঘাত চৰ্চৰ ইজৰাইল আৰু পেলেষ্টাইনত শান্তিৰ বাবে গান গাবলৈ গাজা সীমান্তৱৰ্তী ইজৰাইলৰ কিবুচ ৰিমত ছয় অক্টোবৰৰ নিশা অনুষ্ঠিত হৈছিল ৰেফ পাৰ্টিৰ এই অনুষ্ঠানটো তাৰ পিছদিনা অৰ্থাৎ শনিবাৰৰ পুৱাৰে পৰা পেলেষ্টাইনৰ সন্ত্ৰাসবাদী সংগঠন হামাছে আৰম্ভ কৰে আক্ৰমণ জাৰ্মান যুৱতী সানি লাওকক ইজৰাইলী সেনা বা ইজৰাইলী চোৰাংচোৱা সংস্থাৰ মোছাদৰ সদস্য বুলি ভাবি হামাছে উঠাই লৈ যায় যুৱতীগৰাকীক প্ৰথমে বিবস্ত্ৰা কৰে তাৰপিছত নৃশংস অত্যাচাৰ কৰি এইদৰে গাড়ীত উঠাই গাজালৈ লৈ যায় হামাছে যুৱতীগৰাকীৰ মুক্তিৰ বাবে ইতিমধ্যে মাতৃয়ে আকুল আহ্বান জনাইছে ৰেফ পাৰ্টি অনুষ্ঠিত হোৱা এয়া ৰিমৰ দৃশ্য সাত অক্টোবৰৰ পুৱা আকাশেৰে শ শ ৰকেট উৰি যোৱাৰ পিছতে ফৰিং ষ্টিক আদি পলাইছে নেচাৰ পাৰ্টি তথা ৰেপ পাৰ্টিত অংশ লোৱা লোকসকল ৰকেট আক্ৰমণৰ পিছতে গাজাৰ পৰা ইজৰাইলত প্ৰৱেশ কৰা হামাছ সন্ত্ৰাসবাদীয়ে ধৰি লৈ যায় জাৰ্মান যুৱতীগৰাকী আৰু এয়া যুদ্ধ বিধ্বস্ত ৰিমৰ আঠ অক্টোবৰত ড্ৰোনেৰে লোৱা দৃশ্য চেদেলি ভেদেলি হৈ পৰি আছে ৰিমৰ অনুষ্ঠানথলী গৰাকীবিহীন গাড়ীবোৰ পৰি আছে হামাছৰ নৃশংসতাৰ সাক্ষী হৈ ইজৰাইলৰ সংবাদ মাধ্যমত প্ৰকাশ পোৱা মতে ৰিমৰ এই অনুষ্ঠানথলীৰ পৰা ইজৰাইলী সেনাই দুশ ষাঠিটা মৃতদেহ উদ্ধাৰ কৰে এসময়ত জাৰ্মানীৰ নাজীয়ে গেছ চেম্বাৰত সুমুৱাই নৃশংসভাৱে হত্যা কৰিছিল ইজৰাইলী তথা ইহুদীসকলক সি ইজৰাইললৈ আহিয়েই হামাছৰ নৃশংসতাৰ বলি হয় জাৰ্মান যুৱতীগৰাকী এয়াই সময় সময়ৰ ঘড়ী কেতিয়া কোনফালে ঘূৰে সেয়া কেৱল সময়হে জানে নিউজ ডেস্ক নিউজ18 অসম নৰ্থ ইষ্ট